পিড়িটা লোক। মেখলা ডাঙি কলৈ যোৱা তুমি দিছিলে নহয় এনেকে ধৰি কিনে যামা হে পানী দেখিছা মই চেণ্ডেল পিন্ধি বানপানীত খোজ কাঢ়ি আছো আৰু ইফালে বাবুক ধৰি আছো বাবু মোৰ চাপৰ্টাৰ বাবু যাম দাদাকে লাগে নাই আমাৰ গাড়ীখন বৰমাহঁতৰ ঘৰত আছিল এতিয়া দেউতা অফিচত লৈ গেল গলু নাচে সি মানে চেণ্ডেল পাত পোৱাৰ পিছত সি কাকো নাচে গলু এতিয়া তুমি সাদা চলি আয়ো মোবাইলটো মোৰ হাতত থাকিল না অলপ বতৰটো এতিয়া অকণমান ভাল কৰিছে অলপ ৰ'দ দিছে আৰু আমাৰ খুৰীমা কাপোৰ ধোৱাত লাগিছে আমাৰ একেলগে নাইছে পানী হায় ৰ'দ ওলাইছে Yeah.
ভাইরে ডিভিডি ভাইয়েক তো রে ভাইরে তোর মরমর ভাইরে কাগজ খাবা দিছে এয়া মাদারে বনাইছে মালপোয়া আৰু লাল চাহ চাহ মই বনাইছো দিয়া তোমালোকে বাই বাই কই দিয়া ওই ডুব পাবো